মানে কি বুঝোৱা হৈছে যে আমাৰ অসমৰ ইতিহাসটো অনলি 200 ইয়াৰ্ছ, আৰে হাজাৰ বছৰৰ ইতিহাস থকা মানুহখিনিক সীমিত কৰিবলৈ তেওঁলোকৰ ইতিহাসটো কিয় 200 বছৰ কৰা হৈছে? সে অনা অনা ব্ৰিটিছে অনা ব্ৰিটিছে অনা ব্ৰিটিছে অনা এই কথাটো আমি পাহৰিবৰ হ'ল। আমি এই ব্ৰিটিছৰ টাইমৰ মানুহ নহয়, ব্ৰিটিছ গুচি গ'ল, ব্ৰিটিছক টানি টানি আমাৰ যিটো হিষ্ট্ৰী এইটো অনলি আমি 200 ইয়াৰ্ছৰ ভিতৰত সীমাবদ্ধ কৰাটো উচিত নহয়। কেইজন হয়তো ব্ৰিটিছৰ পিৰিয়ডত 200 বছৰীয়া ইতিহাসৰ ভিতৰত আছে, কিন্তু গোটেইখিনি নহয় নহয়। সেই নামনি অসমৰ মুণ্ডা এজন বা তিনিচুকীয়াৰ মুণ্ডা এজন যদি আদিবাসী ছাত্ৰ হন্তা কৈছে হীন আদিবাসী বুলি কৈছে, সেই নামনি অসমৰ মুণ্ডা বা উজনি অসমৰ এজন মুণ্ডাই যদি চাহ জনজাতি ছাত্ৰ হন্তা কৈছে সি চাহ জনজাতি বুলি কৈছে, মানে এটা মুণ্ডাই অন্য এটাক মুণ্ডাকে গালি দিয়া, সেই প্ৰৱণতাটো আমাৰ মাজত গঢ় লৈ উঠিছে। অৰ্থাৎ ভায়ে ভায়ে কাজিয়া লাগি আমি বেলেগক জোল খোৱাৰ যিটো সুযোগ দিছোঁ, এইটোৱে আমাৰ যে আমি যে মূৰ্খামি করার যে আমার স্বভাব আছে এটা আমি ফাদিল করে গিয়ে আসো। এই কারণে মাত মাতি অধিক বিতর্ক আমি কোনেও করব বিচরা নাই। দোলাল মানকি ডাঙরিয়ায় যেটো কথা কৈছে সেই কথাটোর প্রতিক্রিয়া দিবলৈ গৈ জার্নেল মিস ডাঙরিয়ায় তেওঁক দালাল বুলি কলে, যেটো মই ব্যক্তিগতভাবে জার্নেল মিঞ্জর এই বক্তব্যটো গরিহণাও দিছো। আৰু তাক মই নিজে ফোন কৰি পেলাই তেওঁ যে দালাল কৈছে এপ্লাইজ কৰি পেলাই দালাল শব্দটো উঠাই ল'বলৈ কৈছোঁ। দোলাল মানকি ডাঙরিয়া সমালোচনার ঊর্ধ্বত নয়, কিন্তু এগৰাকী সন্মানীয় ব্যক্তিয়ে হোক বা সাধারণ ব্যক্তি হোক সমালোচনা করবলৈ যাওঁতে যাতে আমি মার্জিত শব্দবিলাক প্রয়োগ করো, এটা অবাঞ্ছিত পরিবেশ সৃষ্টি কেতিয়া হয় যেতিয়া অমার্জিত শব্দবিলাক আমি প্রয়োগ করো, ইটো ইটো গালি গালাজ করো, এই কথাবিলাক আছে। এতিয়া দুর্ভাগ্যজনক স্থিতি জনগোষ্ঠীটোৰ কত আছে যে আমার দুটাকৈ ছাত্র সংগঠন মজবুত স্থিতিত আছে, এটা হল আদিবাসী ছাত্র সংগঠন, আনটো হল চাহ জনজাতি ছাত্র সংগঠন। দুইটা ছাত্র সংগঠনের জনা বুঝা মানুহবিলাক আছে বলে আমি সকলে বিবেচনা করো। আমি ভাবো যে দুইটা ছাত্র সংগঠনক নেতৃত্ব বহন করা লোকসকল অসমৰ আদিবাসী চাহ শ্রমিক সমাজের আটাইতকৈ জ্ঞানী লোকবিলাক আছে। এটা জ্ঞানী লোকবিলাকে যেতিয়া মূর্খামির পরিচয়বিলাক দিয়ে তুতু মেমে করে পেলায় ইটু ইটু কথা কৈ পেলায় গোটেই পরিবেশটা বিনষ্ট করে, তেতিয়া সাধারণ যিখিনি মানুষ যিবিলাক নাজানে যিবিলাক নিরক্ষর অশিক্ষিত মানুষ আছে তেওঁবিলাকে কি করব? এখানে ছাত্র সংগঠনের প্রতিগৰাকী ব্যক্তিয়ে ই আটসারে কর্মী হোক আশারে কর্মী হোক যেতিয়াই যিকোনো কথা এটা কয় কথাবিলাক কোৱাৰ সময়ত সাবধান হৈ কোৱা প্ৰয়োজন আছে, শব্দবিলাক প্ৰয়োগ কৰাৰ সময়ত সাবধান হৈ পেলাই প্ৰয়োগ কৰা দৰকাৰ আছে। পটকনে কাবাক দালালি পটকনে কাবাক কিবা ধৰণৰ এলিগেশ্যন লগাই তাক তাচ্ছিল্য কৰাৰ অধিকাৰ কাৰো নাই। ছেম টাইম এই কথাটো মই কম যে আদিবাসীৰ সংজ্ঞাটো দিবলৈ গৈ আমাৰ একাংশ সতীৰ্থ সংগ্ৰামী সতীৰ্থ যিধৰণৰ মন্তব্য কৰিছে সেই মন্তব্যবিলাক শুনিলেও যেন আমি যে অপৰিপক্ক মগজৰ মানুহ হৈ আছোঁ, আমি যে আধা জ্ঞানী আধা শিক্ষিত হৈ আছো, এই কথাটো প্ৰমাণ আমি নিজে নিজে কৰিবলৈ গৈ আছোঁ। আদিবাসী মানে কি কৈছে? আদিবাসী এটা হিন্দী ৱৰ্ড হয়, তাক ইণ্ডিজিনিয়াছ ৱৰ্ডটোক আদিবাসী বুলি কোৱা হৈছে, যাক আমি অসমীয়াত খিলঞ্জীয়া বা ভূমিপুত্ৰ বুলি কয়। কেৱল ট্ৰাইবেল মানুহবিলাকে আদিবাসী নহয়, বিফৰ ইণ্ডিপেণ্ডেণ্ট ভাৰতবৰ্ষৰ এই অনাৰ্য মানুহবিলাক আদিবাসীৰ হাৰিতেই আছিল, এই অনাৰ্য মানুহবিলাক আদিবাসী হাৰিতেই আছিল। আজি স্বাধীন হোৱা মাত্ৰ 75 বছৰ হৈছে, ইতিহাসটো আমিতো মাত্ৰ 75 বছৰ ধৰিম নেকি? আৰু একাংশ কৈছে যে আমাক ব্ৰিটিছে অনা ব্ৰিটিছে অনা, একাংশ কৈছে যে আমি কেৱল আমাৰ ইতিহাসটো 200 বছৰ অসম। এই যে অপৰিপক্ক অপৈণত ঐতিহাসিক জ্ঞান নথকাকৈ যে কথাবিলাক কৈ থকা হৈছে মানে কি বুজোৱা হৈছে যে আমাৰ অসমৰ ইতিহাসটো অনলি 200 ইয়াৰ্ছ, আৰে হাজাৰ বছৰৰ ইতিহাস থকা মানুহখিনিক সীমিত কৰি পেলাই তেওঁলোকৰ ইতিহাসটো কিয় 200 বছৰ কৰা হৈছে? চাহ বাগান নথকা অৱস্থাত কি মানুহখিনি নাছিল নেকি? চাহ বাগান নথকা অৱস্থাত কি মানুহখিনি নাছিল নেকি? এই কথাখিনি ভাবিব লগা আছে। আৰু মই চাইছোঁ, মই এইটো কোনো কণ্ট্ৰভাৰ্চিয়েল কথা ক'ব বিচৰা নাই, চবৰ নিজৰ আইডেণ্টিটি তৈয়াৰ কৰি লোৱাৰ চবৰ নিজৰ হক অধিকাৰ আছে, কোনে কি কৈ থাকক, কিন্তু কেইটামান কথা কিন্তু ক'ব লগা আছে। কম যে ব্ৰিটিছে অনা অনা ব্ৰিটিছে অনা ব্ৰিটিছে অনা ব্ৰিটিছে অনা এই কথাটো আমি পাহৰিবৰ হ'ল। আমি এই ব্ৰিটিছৰ টাইমৰ মানুহ নহয়, ব্ৰিটিছ গুচি গ'ল, ব্ৰিটিছক টানি টানি আমাৰ যিটো হিষ্ট্ৰী এইটো অনলি আমি 200 ইয়াৰ্ছৰ ভিতৰত সীমাবদ্ধ কৰাটো উচিত নহয়। কেইজন হয়তো ব্ৰিটিছৰ পিৰিয়ডত 200 বছৰীয়া ইতিহাসৰ ভিতৰত আছে, কিন্তু গোটেইখিনি নহয়, গোটেইখিনি কেতিয়াও নহয়। আমি হৰিহৰ সিং তাঁতীৰ কথাটো আমাৰ তিনিচুকীয়াৰ সৰ্বানন্দ সিংহ ৰজাৰ দিনত জানো, যাৰ মুখ্য সেনাপতি আছিল হৰিহৰ সিং তাঁতী, সি ব্ৰিটিছৰ টাইমৰ মানুহ হয় নেকি? গোপাল আদাৰ কথাটো গম পাইছোঁ, গোপাল তাঁতী যিজন মানে আমার বৃন্দামণি বস্ত্রর যিজন মানে সৃষ্টিকর্তা গোপাল তাঁতি, সেই 14শ শতাব্দীত শঙ্করদেবর জন্মর সময়ত ই ব্রিটিশে অনা নাকি? গতি কথাবিলাক কোৱাৰ আগত কিছু তথ্য কিছু জ্ঞান অর্জন কৰিবলৈ দরকার। মানুষ ব্রিটিশর পিৰিয়ডত কাম কৰিবৰ কাৰণে কিছুমান মানুহ কনা হৈছে, গতি ব্রিটিশর পিৰিয়ডত কেৱল চাহ বাগানত কাম কৰিবৰ কাৰণে অকল আদিবাসী মূলৰ মানুহখিনি কনা হোৱা নাছিল, তাত নেপালী মানুহখিনিও আহিছে, মুসলমান জলা মুসলমানো আহিছে তাত। কথাবিলাক আমি ভাবিব লাগিব। মাৰোৱাৰী মানুহখিনিও তাত বেপাৰ কৰিবলৈ আহিছিল, বেংগলী মানুহখিনি তাতে মহৰি কৰিবলৈ আহিছিল, এই মানুহখিনিক কিয় কোৱা হোৱা নাই?
মই চাহ জনগোষ্ঠী শব্দটো অসাংবিধানিক বুলি ক'ব বিচৰা নাই, আদিবাসী শব্দটো অসাংবিধানিক বুলি ক'ব বিচৰা নাই। কেলৈ ক'ব বিচৰা নাই? চাহ জনগোষ্ঠী শব্দটোৰ এটা আনুষ্ঠানিক ৰিকগনিচন 1975ত অসম চৰকাৰে দিছে। আদিবাসীৰ শব্দটোৰ সাংবিধানিক যিটো ভিত্তি সমগ্ৰ পৃথিৱীত আছে, আদিবাসী ইণ্ডিজিনিয়াছ গোটেই ৱৰ্ল্ডত ৰিকগনাইজ এটা ৱৰ্ড হয়। গতিকে এই কথাখিনি ভাবি পেলাই আমি চিন্তা কৰিব লাগিব, চাহ জনগোষ্ঠী কোন হয়, আদিবাসী কোন হয়, তাক যদি আমি মেনশ্যন কৰি গৈ থাকোঁ সমাজখন দুটা ভাগত বিভক্ত হৈ যাব। কোনো নহয়, সেই নামনি অসমৰ মুণ্ডা এজন বা তিনিচুকীয়াৰ মুণ্ডা এজন যদি আদিবাসী ছাত্ৰ সন্তা কৈছে হীন আদিবাসী বুলি কৈছে, সেই নামনি অসমৰ মুণ্ডা বা উজনি অসমৰ এজন মুণ্ডাই যদি চাহ জনজাতি ছাত্ৰ সন্তা কৈছে সি চাহ জনজাতি বুলি কৈছে, মানে এটা মুণ্ডাই অন্য এটাক মুণ্ডাকে গালি দিয়া, সেই প্ৰৱণতাটো আমাৰ মাজত গঢ় লৈ উঠিছে। অৰ্থাৎ ভাই ভাই কাজিয়া লাগি আমি বেলেগক জোল খোৱাৰ যিটো সুযোগ দিছোঁ, এইটোৱে আমাৰ যে আমি যে মূৰ্খামি কৰাৰ যেটা আমাৰ স্বভাৱ আছে, এইটো আমি ফাদিল কৰি গৈ আছোঁ। এইকাৰণে কৈছোঁ খোলাকৈ কথাটো, কোনোবাই এইটো বেয়া পাই লাভ নাই, আমি নিজকো ক্ৰিটিচাইজ কৰা দৰকাৰ। আইডেণ্টি কেন্দ্ৰিক বিতৰ্কটো, পৰিচয় কেন্দ্ৰিক বিতৰ্কটো আমি ইমান তললৈ লৈ গ'লোঁ যাৰ কাৰণে আজি বেলেগ মানুহৰ ওচৰত আমি লাজ পাইছোঁ। আৰু এটা কথা মই খোলাকৈ কৈছোঁ, আমাৰ ইতিহাস 200 বছৰীয়া ইতিহাসৰ ভিতৰত নাই। আমি পৌৰাণিক যুগৰ পৰা এইখন অসমত আছোঁ, নৰকাসুৰ ভগদত্ত বাণ ৰজাৰ দিনৰ পৰা আছোঁ। এই কথাখিনি ভাবিবলৈ, অনাৰ্য মূলৰ মানুহ, অষ্ট্ৰিক দ্ৰাবিড় মূলৰ মানুহ, গতিকে আমাৰ DNA কালি টেষ্ট কৰিলে তাত ওলাব, এই কথাখিনি ভাবিব লাগিব। আৰু এতিয়া বহুতে ক'ব যে বলদেৱ তেলিটো তেলি, এইটোতো আদিবাসী নহয়, এনেকুৱা কোৱা মানুহ আছে, মোকে কৈছে। গতিকে তেলি কোন হয় নহয়, মই এটা প্ৰফেচনেল কাষ্ট, হয়তো মই চান্থালৰ ভিতৰতো হ'ব পাৰোঁ, মুণ্ডাৰ ভিতৰতো আছিলোঁ, কোনোবা ভিতৰত আছিলোঁ। এই যিখিনি মানুহ সেই সময়ত তেল পেৰা তেল উৎপাদনৰ কাৰ্যটোৰ লগত জড়িত হৈছিল, সেই মানুহখিনিক কালি তেলি বুলি কোৱা হৈছিল। পৰ্যায়ক্ৰমে সিহঁতৰ এটা বৃহৎ সংখ্যক ছেকশ্যন ওলালে, এটা জাতিত পৰিণত হ'ল। কুমাৰবিলাকৰ তেনেকুৱা হৈছে, নায়কবিলাকৰ তেনেকুৱা হৈছে, ঘাঁচীবিলাকৰ তেনেকুৱা হৈছে। গতিকে এই কথাবিলাক আমি নাভাবাকৈ যদি কথাবিলাক কওঁ, ইতিহাসটো সীমিত কৰিবলৈ যদি কোৱা হয়, এইটো বেলেগক আমি হাঁহিবৰ সুযোগটো দিছোঁ। আৰু আমি আমাৰ জ্ঞানৰ যিটো পৰিসৰ, আমি যে কিমান জ্ঞানী মানুহ, সেইটো আমি মানুহৰ আগত নিজে নিজক উদঙাই দিছোঁ। গতিকে নিজক আনক নগ্ন কৰিবলৈ গৈ মই যে নিজৰ কাপোৰ কানি খুলি যে নগ্ন হৈছোঁ, এই কথাটো ভবা প্ৰয়োজন আছে। সমালোচনা কৰক, পজিটিভ সমালোচনা কৰক, তথ্যভিত্তিক সমালোচনা কৰক, গঠনমূলক সমালোচনা, তাত আপত্তি কৰিবলৈ একো নাই। তুতু মেমে কৰি গোটেই ইটোৱে ইটোক দোষাৰোপ কৰি নিজক মানে শুদ্ধ প্ৰতিষ্ঠা কৰিবলৈ গৈ আমি যে নিজেই একো একোজন অশুদ্ধ মানুহত পৰিণত হৈছোঁ, এই কথাটো প্ৰতিজন কিন্তু আমাৰ সচেতন মানুহে ভাবিবৰ হ'ল, ছাত্ৰ সংগঠনৰ নেতাবিলাকে ভাবিবৰ হ'ল। আৰু এই গোটেই কথাটোত বিতর্কিত গোটেই কথাটো কিন্তু আটচার ও আশার মজিয়ার পরে আরম্ভ হয়। গতি দুইটা সংগঠনের কেন্দ্রীয় নেতৃবৃন্দ, ডিস্ট্রিক্ট নেতৃবৃন্দ একলগত বহিব লাগে, কথা পাতি মই দেখিছো করম সম্মিলন পাতিব কারণে আশার ও আটচা একলগত বহি পেলায় উদযাপন সমিতি গঠন করে পেলায় করম সম্মিলন পাতে, একলগত পাতে। কিন্তু এই কালচারেল প্রোগ্রামটো করব কারণে ইউনিটি আছে, আর আইডেন্টিটির একটা ক্লিয়ারেন্স আনবর কারণে, আইডেন্টিটি একটা ফাইনালাইজ করবর কারণে দুইটা ছাত্র সংগঠন একলগত বহাত কিহৰ জগৰ আছে, কিহৰ জগৰ আছে? সেইকাৰণে কৈছোঁ, যেতিয়া কিবা আমাৰ অকেজন হয় তেতিয়া একলগত বহি ফূৰ্তি ফাৰ্তা কৰিবৰ কাৰণে ঠিক আছোঁ, কিন্তু যেতিয়া গোটেই জাতিটোক এটা বিতৰ্কৰ মাজত লৈ বিতৰ্কটো হাম কটাৰ যেতিয়া প্ৰয়োজন আছে, তেতিয়া কিন্তু আমি ইটোৱে মুখ ফুলাই লওঁ, ইটোৱে মুখ ফুলাই লওঁ, ৰঙালাও হ'লে নহ'ব। এতিয়া আমি ৰঙালাওৰ নিচিনা মুখ ফুলোৱা কাৰোবাৰ কৰিলে নহ'ব, দুইটা ছাত্ৰ সংগঠন মিলা, আৰু তাৰ কাৰণে ৰেছপনচিবল তেওঁলোক, কাৰণ তেওঁলোকে গোটেই বিতৰ্কৰ সূত্ৰপাত কৰিছে। দুইটা ছাত্ৰ সংগঠনে ইয়াৰ কিন্তু সমাধানৰ সূত্ৰ ওলোৱাটো প্ৰয়োজন আছে, নহ'লে এটা টাইমত তেনেকুৱা জনগণ আজি সব চাই আছে, এইটো কেতিয়াও নাভাবিব যে মানুহখিনি সদায় বুৰ্বক হৈ থাকিব, মূৰ্খ হৈ থাকিব। মানুহখিনিও লাহে লাহে জনা বুজা হৈছে, কথাখিনি বিবেচনা কৰিবলৈ আৰম্ভ কৰিছে। গতিকে আপোনালোকে যিমান নিজক জ্ঞানী বুলি ভাবি আছে, সিমান কিন্তু জ্ঞানী গোটেই জনগোষ্ঠীৰ মানুহখিনি হ'বলৈ গৈ আছে দেই। আজি কিন্তু লাহে লাহে চবে প্ৰশ্ন উত্থাপন কৰোঁ, কিন্তু তাৰ জবাব দিবৰ কাৰণে বাধ্য আপোনালোকে হ'ব। এই কথাটো মই পুনৰবাৰ কিন্তু আহ্বান কৰি থৈছোঁ, অসমৰ প্ৰতিগৰাকী আদিবাসী চাহ শ্ৰমিক ৰাইজক মোৰ ফালৰ পৰা কৰ যোৰে এটা আহ্বান জনাম, যে সম্প্ৰতি চলি থকা আমাৰ মাজত যিবিলাক বাদানুবাদ, আমি তাত বিশেষ ধ্যান দিব নালাগে। পৰিচয়কেন্দ্ৰিক বিতৰ্কটো এটা বৌদ্ধিক চিন্তাৰ বিষয় হয়। আমাৰ যিখিনি ইতিহাসবিদ আছে, আমাৰ যিখিনি লেখক আছে, আমাৰ যিখিনি শিক্ষক আছে, অধ্যাপক আছে, তেওঁবিলাক একেলগত বহি গোটেই জনগোষ্ঠীটোৰ এই ধৰণৰ এটা অবাঞ্ছিত পৰিৱেশ নাইকিয়া কৰিবৰ কাৰণে তেওঁলোকে চিন্তা চৰ্চা আৰম্ভ কৰক। আমিও উদ্যোগ ল'বৰ কাৰণে ইতিমধ্যে চিন্তা চৰ্চা কৰিছোঁ। অসমৰ 108টা জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা জাতীয় সমাজবিলাকৰ লগত আমি যোগাযোগ কৰিছোঁ, যে আমি একেলগত আহি অন্তত এই পৰিচয়কেন্দ্ৰিক বিতৰ্কটো আমি ইয়াতে শেষ কৰিব লাগে। আচাৰ আৰু আচাৰৰ মাজত হোৱা বিতৰ্কিত যুঁজখনে, এই যিটো তেওঁলোকৰ যুক্তি যুদ্ধৰ যিটো যুঁজ, সেই যুঁজখনে সমাজখনক দুটা বিভাগত বিভক্ত কৰি পেলাইছে, যিটো সমগ্ৰ জাতিটোৰ কাৰণে এটা সাংঘাতিক ক্ষতি হ'ব। এই ক্ষতিৰ পৰা জাতিটো যাতে বাচি থাকে, তাৰ কাৰণে প্ৰতিগৰাকী অসমৰ আদিবাসী চাহ শ্ৰমিক ৰাইজক কৰ যোৰে মোৰ আহ্বান আছে। আমি অন্তত
যিখিনি সচেতন মানুহ আছোঁ, আমি এই ধৰণৰ বিতৰ্কত কোনেও আহিব নালাগে। আমি কোন আদিবাসী, কোন চাহ জনগোষ্ঠী, কোন চাহ শ্ৰমিক, আমি যিহেতু একেইখিনি মানুহ, আইডেণ্টিটি নিশ্চিত কৰাৰ দায়িত্ব বিশেষভাৱে বৌদ্ধিক মহলৰ, আৰু এই বৌদ্ধিক মহলে প্ৰস্তুত কৰি দিয়া প্ৰতিবেদনৰ আধাৰত গভৰ্ণমেণ্টক আমাৰ আইডেণ্টিটিটো অসমত স্থায়ীভাৱে নিৰ্ধাৰিত কৰিবৰ কাৰণে বাধ্য কৰাৰ দায়িত্বটো সমগ্র জাতিটোর আছে। আর বৌদ্ধিক মহলে তার গোটেই প্রক্রিয়াটা যাতে আগবাই লৈ যাওক, তার কারণে বৌদ্ধিক মহলের প্রতি মূল আহ্বান থাকবে।